এতিয়া পৰা সকলো আপুনি বিচৰা ধৰণেই হ'ব মাত্ৰ এটা শর্ত আছে কি শর্ত মই তাইক জানো নহয় তাই কেতিয়াও এনেকুৱা কাম কৰিব নোৱাৰে বৰ বেলেগ ছোৱালী দেই তই তোৰ জেগাত আন ছোৱালী হোৱা হলে এনেকৈ ৰাস্তাই ৰাস্তাই ঘূৰি নুফুৰিলে হেতেন মোৰ কাৰণে দিনে দিনে আপোনালোকৰ সুখবোৰ নাইকিয়া হৈ গৈছে আমি দুয়ো এবাৰ লগ হৈ যাব পাৰিলে বিকাশক আমাৰ হাতৰ মানুহ কৰি লবলৈ একো ডাঙৰ কথা নহয় নিবিড় মায়াৰে আজিৰ খণ্ডটি উপভোগ কৰক নিশা আঠ বজাত